বান আহে বান যায় কিন্তু ৰৈ যায় বৰ্ণাঢ্যৰ দুখ আৰু দুৰ্দশা নেতায়ো পাহৰি যায় প্ৰতিশ্ৰুতি কথা অনিশ্চয়তাত দিন পাৰ কৰিছে বানে ধুইনিয়া উদালগুৰি মিছামাৰী আৰু বজালি অঞ্চলৰ দুৰ্ভগীয়া লোকসকলে বান আহিলে সমবেদনা প্ৰদৰ্শনৰ ছবিৰ অভাৱ নাথাকে কিন্তু বান যোৱাৰ পিছত কোনেও নাৰাখে খবৰ বিগত বাৰিষাৰ বান প্ৰভাৱিত অঞ্চলৰ কেইখনমান জীয়া ছবি এয়া উদালগুৰিৰ বানে ক্ষতিগ্ৰস্ত কৰা পুৰণি থানা গাঁও এইখন নামঘৰত শৰাইৰ থাপনা দিবলৈ এতিয়া পাবলৈ নাই এখন আগলতি কলাপাত গাঁওখনত নাই তামোল পাণৰ গছ গাঁওখনৰ মানুহৰ বহুদিনীয়া সপোন শেষ কৰি থৈ গৈছিল গলন্দী নদীৰ বাঢ়নি পানীয়ে এতিয়া পথাৰৰ ধাননিডৰাৰ পৰা তামোল পাণৰ বাৰীলৈকে সকলো বালিয়ে পুতি পেলালে আনকি যাতায়াতৰ একমাত্ৰ পথটো নৈৰ সোঁতত হেৰাই গ'ল তাৰপিছতো কিন্তু স্থানীয় বিধায়কগৰাকী এদিনৰ বাবেও নাহিল খবৰ কৰিবলৈ আমাৰ তামোল আছিল আৰু পাণো আছিল কলগছ আছিল এতিয়া আজি আমি চাকি দিব কলপাত নাই বা আছিল বা মৰিল কলগছ মৰিল তাৰপিছত তামোল পাণ মৰিল আমি একো পোৱা নাই আমাৰ খেতি মাটি নাই সেইখিনিয়ে মৰিল আমি একো পোৱা নাই আৰু এটা দৃশ্য ঢেকিয়াজুলিৰ নাহৰবাৰী পঞ্চায়ত এলেকাৰ পতালিখোৱাত বিগত বাৰিষাত বেলহিৰি নৈৰ প্ৰবল বানে এটা গড়কাপ্তানি পথ উটুৱাই নিছিল কিন্তু আজি পৰ্যন্ত বিধ্বস্ত পথটো জলসম্পদ বিভাগ আৰু গড়কাপ্তানি বিভাগে পুনৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে ৰাইজে শ্ৰমদান কৰি ইয়াৰ কাষতে কোনোমতে এটা বিকল্প পথ নিৰ্মাণ কৰি অতি বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে বাৰিষা বিচ্ছিন্ন হোৱা পথটো খৰালি নিৰ্মাণ কৰিব লাগে কিন্তু এতিয়ালৈকে কাণহাৰ নাই জলসম্পদ বিভাগৰ সেইবাবে এইদৰে খোহ উজাৰি ৰাজপথলৈ ওলাই আহিল অঞ্চলবাসী চব ছমাহ হৈ গ'ল ইয়াৰ ভিতৰত বাৰিষাৰ যোৱা বাৰিষাত ভাঙিছে ইয়াত আমাৰ ডেকেজুলি সমষ্টিৰ বিধায়কে এতিয়ালৈকে কোনো কাণখাৰ দিয়া নাই আমাৰ স্কুল কলেজৰ পোৱালিবোৰ যাব নোৱাৰে আমি বেমাৰী হস্পিটেল চিভিললৈ নিব নোৱাৰোঁ ইফালে বানপীড়িত অঞ্চলৰ উন্নয়নলৈ পিঠি দিয়াই নহয় বানাক্ৰান্ত ক্ষতিপূৰণৰ নামতো আভুৱা ভাৰিলে চৰকাৰে বজালিত বানত সম্পূৰ্ণৰূপে বিধ্বস্ত হোৱা ঘৰ নিৰ্মাণৰ বাবে চৰকাৰে 95,100 টকাৰ চেক প্ৰদান কৰাৰ পিছত বানাক্ৰান্তৰ একাউণ্টত সোমাল মাত্ৰ 1 টকা যোৱা ছমাহে চৰকাৰে ঘোষণা কৰা ক্ষতিপূৰণৰ ধন পাম পাম বুলি অপেক্ষা কৰি ৰৈছিল বানাক্ৰান্তই সেইখিনি টকাটো আমি নাপালোঁৱে নাপাৰ কাৰণে আমি বৰ দুখিত আমিতো পাম পাম বুলি ভাবি আছিলোঁ এতিয়া বহুত তাৰমানে আমি এতিয়া ডেন কৰিও তাৰমানে কাৰো তাৰপৰা ধাৰ কৰি আনিও ঘৰ দুৱাৰ বান্ধিব নোৱাৰোঁ সেনেকৈ সহায় কৰা মানুহো নাই আমাক ক'ত গৈছি যা পোৱা নাই আমাৰ বাহিৰা যাই আছে তাৰমানে টকাটো হুৰকিব বুলি কয় বিগত প্ৰায় 8 মাহ পূৰ্বে বজালিত পহুমাৰা নৈৰ প্ৰলংকাৰী বানৰ বিভীষিকা আজিও মাৰ যোৱা নাই পহুমাৰা নৈৰ বাঢ়নি পানীয়ে মেধিকুচিত মথাউৰি ছিঙি মেধিকুচিৰ লগতে ইয়াৰ সমীপৰ বহু গাঁৱলৈ নমাই আনিছিল ঘূৰ মানিকা এই পৰিৱেশ চাবলৈ মেধিকুচিলৈ আহিছিল স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াৰ পিছতেই চৰকাৰে বান বিধ্বস্ত অঞ্চলৰ গৃহহীন পৰিয়ালে 95,100 টকাকৈ লাভ কৰিব বুলি ঘোষণা কৰি প্ৰদান কৰিছিল ডেমো চেক কিন্তু চৰকাৰে দিয়া ডেমো চেক লৈ বানসাহাৰ্য গ্ৰহণ কৰা বজালিৰ বানাক্ৰান্তই এই পৰ্যন্ত লাভ কৰিলে মাথো 1 টকাকৈ তেখেতে দেং বলছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াই 95,000 কৰি টকা সোমাই দেং বলছিল কিন্তু আজিক লগে সেই 95,000 1 টকা কৰি সোমাই হৈছে কিন্তু সেই 95,000 টকা আজিক লগে আমি পোৱা নাই তেখেতে দিম বুলি কয় আমাৰ ঘৰৰ পৰা যায় মিৰাক বেংকক লগি সুৰকা বুলি পইচাটো কিন্তু 1 টকাটোহে সুৰকি আছে ব্যুৰো ৰিপৰ্ট
নিউজ 18 অসম নর্থ ইস্ট।